জিভা পানী ওলাই গৈছেগে শুনি আজি উঠি আহিছো মানুহ মাৰিবা দেই নাপায় ত্ৰিছ আৰু ওলাওক একো নহয় কিমান কত চাও ও ও ওৱাই নাইচোন মুখখন অ এনেকে কৰি দিব তেতিয়াহ'লে অ ৰাতিপুৱাই শুই উঠি মা পাপা শুই উঠাৰ পিছত উঠিলোঁ গা পা ধুলোঁ কালি দৰৱ মাৰি কাপোৰ অলপ চাফ দি তিয়াই থৈছিলোঁ সেইখিনি ধুলোঁ মুখ এতিয়ালৈকে মই ধোৱা নাই ব্ৰাছো কৰা নাই মুখত পানী লগোৱাই নাই কেলৈ মই অলপ পিছতে আৰু আৰু মানে কিয় এই গোহালিত থকা গৰুখিনি ছাগলীখিনি সেইফালে বাৰীত বান্ধোঁগৈ এইখিনি বান্ধি কালি যেতিয়া মই এই কালি কালি যেনেকৈ ৰাতিপুৱা মই তাত পোকে খোৱা দৰৱ ল'বলৈ গৈছিলোঁ যে সেই মানুহ ঘৰলৈ সেই মানুহ ঘৰলৈ আজি আকৌ যাম তামোল পাণ এযোৰ লৈ পইচা কেইটকামান লৈ মই মুঠে যাব লাগে দৰৱটো মোক দিব কালি পোক এটানো দুটা ওলাল বুলি কৈছে কিন্তু কি হ'ব কালি গধূলি পদ এনেকৈ ধৰণে বিষাইছিলে নহয় মই যাওঁ মই যাওঁ লাগি গৈছিলে এতিয়া কিন্তু ইমান বিষ হোৱা নাপাওঁ কালি টেবলেট এটা খাই মই শুই থাকিলোঁ ইমান একো গমেই নাপালোঁ এতিয়ালৈকে একো বেছি হোৱা নাই কালি গধূলি বৰষুণ দিছিলে সেইডোখৰ শুকাইহে আকৌ বৰষুণ দি আকৌ চব কেনেকুৱাকৈ পেলালে গেলা আৰু আমি এনেকেই বাঁহৰ ওপৰে ওপৰে অহা যোৱা কৰোঁ কালিও মই দৰৱ লগলৈ যোৱাৰ আগতেই গৰু ছাগলী ধুনীয়াকৈ এনেকৈ বান্ধি থৈ গৈছোঁ এতিয়া মই যাওঁ মুখটো বাৰু ধোৱাই নাই আকৌ ফেচ কৰি লাগি থাকিলে নিজকে নিজে এতিয়া লাজ লাগে ডাঙৰ হ'লেও নহয় ন মানে প্ৰতি থাকিব লাগে চকু যদি পানী অলপ মাৰি দিওঁ নহয় ক'ৰবাত ফেচপুৰিবোৰ গোট খাই থাকোঁ ঠিকা নাই নাই এই যে মানুহ ঘৰ দেখিছে এই মানুহঘৰতে কালি মই দাঁত পোকে খোৱা দৰৱ ল'ব লাগিছিলোঁ আৰু আজি দেখিছোঁ দৰ্জাচোন বন্ধ অলপ সময় মই বাট চাওঁ চাওঁ নহ'লে নহ'ব ভাতটো খাব লাগিব ক পাতিঙেনি অঁ ভাতটো খাব লাগিব মই বহি আছোঁ

কালি কি কাৰণে যাবলগীয়া হ'ল তালৈ অলপমান বহুত দেই কপাল ভাল আপোনাৰ কি মাংস খোৱা লাগেনো ভা পানী ওলাই গৈছেগে শুনি আকৌ দৰৱ আনিলে নাই নহয় সেইটো দৰৱ আকৌ গাহৰি লগত গাহৰি লগত খোৱাটো নাই আজি গা পা ধুই আহিছো বে লগাই দেখোন পানীবোৰ ওলাই যায়গৈ কিমান যত কিবা মই ধৰিব লাগিব গালখনত হেৰি লগাকে ভালেমান সময় এই গালত সেই দৰৱটো লগাই থাকিলো একদম গাল পুৰি গৈছেগৈ নহৰু দি দিয়াৰ কাৰণে নহৰু দিয়াৰ কাৰণে পইচা নে পুৰি গৈছেগৈ তাৰপিছত এতিয়া সেই বস্তু য'ত যি যি যিডোখৰ যিটো বস্তু মই লগাই আছিলোঁ সেই বস্তুটো এতিয়া চাইছে তাত থোক ওলাপনো ওলাই যায় ন দেই কালি ওলাইছিলে বাৰু আজি ওলাই নোলাই আপুনি কেনে গম পায়নো আমিনো গমেই নাপাওঁচোন কোনটোনো কওক কিনো কথা

এনেকুৱা কি সমস্যা হৈছে ন আপুনি কওকচোন মোক ৰাইজেও জানক যে আপুনি আকৌ বিয়া আকৌ বিয়া কৰিব লৈছে এজনীয়ে পাত টুকিব এজনীয়ে ট্ৰেক্টৰ চলাবলৈ শিকাম আৰু ইজনীজনী জেচাম বা সঁচাকে নেকি মই তোমাৰ শুইয়ে থাকিম আৰু চাংখন লৈ শুই থাকিব পইচা দিব নহয় ভাল বনাবলৈ নেকি নাই অ ইয়াৰ পৰা যাবগৈ আৰু বন্ধুসকল মই আহিছিলোঁ এই মানুহ ঘৰলৈ ছটা বাৰত ছটা বাৰ সাতটা আঠটা নটা তিনি ঘণ্টা সময় ইয়াত আছোঁ আৰু মোৰ নিজৰ এই শৰীৰটোৰ কাৰণে মোৰ মুখখনৰ ভিতৰত থকা সেই দাঁতখিনিৰ কাৰণে এইটো কাৰণে মই তিনি ঘণ্টা সোমাই আছোঁ সঁচাকৈ একদম কেতিয়াবা মানে কি হয় কান্দো নে হাঁহোনে এনেকুৱা লাগি যায় এই মই ঘৰ আৰু নটা বাইছ পাত চিঙি পেলাই মানুহখিনি আহিলে চাগেণ্ড হা মোনাবোৰ লৈ গৈ আৰু মই ভাত হ'ল নে নাই মই খবৰটো কৰোঁ যদি হ'ল খাওঁ বাগানৰ পৰা আহিম গৰম পানী এগিলাচ গৰম কৰি লৈছোঁ কুহুমীয়া গৰম পানী খাইছোঁ কুহুমীয়া গৰম পানী এগিলাচ খাই বাল্টিংটো লৈ মই গৈ আছোঁ এই বাৰীফালে পুখুৰীৰ পৰা পানী বাল্টিং লৈ গৰুখিনিক পানী খুৱাওঁ খোৱাবুৱে খাব নোখোৱাবোৱে নাই তাৰপিছত গৰুবিলাক অলপ অলপ বেলেগ বেলেগ জেগাত মানে বান্ধি দিওঁ জেগাটো মানে লগাই দিওঁ আমাৰ ইয়াৰ হ'ল মাৰ আদেশ আৰু মই ঘৰত পোৱা নাই যে মোৰ দাঁত বিষ কথা গম পায় কিন্তু এতিয়া মই দাঁত পোকে খোৱা দৰৱ কালিও লৈছোঁগৈ আজিও লৈছোঁগৈ এইখিনি নাজানে এতিয়া মায়ে মোক নিজে সুধিছে কোনোবা আহি ক'লেহি সেই দাঁত পোকে খোৱা দৰৱ লৈছেগৈ বুলি ইয়াক দিছোঁহি খোৱা নাই আৰু দাঁত পোকে খোৱা দৰৱ যেতিয়া মই লৈছোঁ সেইবোৰ ভিডিঅ' মই আপলোডেই কৰা নাই হা এটা আজি মই এডিটিং কৰি আছোঁ এইটো চৌবিছ তাৰিখ নে তেইছ তাৰিখে দেৰিকৈ লগাই দিম দেই অকণমান মই বহোঁগৈ ঘৰৰ কামবিলাক এনেকুৱা অ বন্ধু বান্ধৱী অকল ক'ত পাইছিলে নবু কা ঘৰ কা ঘৰ পাইছে ঘৰ নে পিতৌঘৰ সৰুখন সৰু নে ডাঙৰখন মানুহ কি হ'ল দেখি পেলাই নাই যে একদম আৰু দেই এয়া ভাল পাইছা নাই হাত চোৱাৰ আগদিনাখন হাতৰ চোৱাৰ দিনাখনেই নে হাতৰ সিদিনাখন লাগিব সেইদিনাখনেই নে আগদিনাখনেই নে পাহৰিলোঁ দেই মই কঁঠাল কেইটামান পাইছিলোঁ আৰু পাণ পাইছিলোঁ আৰু এইটো কঁঠাল কিহে খালে মই তাকে ভাবিছোঁ বান্দৰ আহিছিলে কালি বান্দৰ খাব পায় আৰু এইটো পকি আছে এইটো পকি আছে এইটো পকি আছে এইটো পকি আছে এইটো এইটোহে নাপায় এইটো কেঁচা এতিয়া মই পকা কঁঠাল দুটা তিনিটামান ঘৰলৈ যাওঁ লৈ যাওঁ তই ঢকুৱাখন তলত পেলাই যাবা দেই ঢকুৱাখন তলত পেলাই যাবা এইবোৰ বহুত চাইচ গ'ল নাজি দ কালি সিমনীয়ে কিবা কৈছে নেকি মই চোন নতুন পাইছো মই এজনী কম হোৱা নাইচোন

অঁ এটামানো হ'ব পাত অঁ মই সোমাই লওঁ ৰ'ব ললিতা পাতটো লোৱা নাই আমাৰ ন বৌ যোৱাই আৰু নিমগৈ হ'ব পাতো লৈছোঁ মানুহবিলাকৰ পাতখিনি জুখিলোঁ জুখি কৰি ধুনীয়াকৈ মেলি থৈছোঁ আৰু দোকান গৈ এই মেৰি গলৰ এই মেৰি গলৰ নহয় মেৰি গল এটা লৈ থাকে পোৱালিটোৱেও খাব আমি নিজেও খাম কি কি কৰি থাকে তই আছ এই মই আছো হয় হেৰি কি কথা কৈছো মই বুজি নাপিঙৰ একদম এনেকে মন দিব কেনেকৈ মই আৰু ললিতাহে খাম কঁঠালটো সিহঁতক তিনিটা তিনিটা বিস্কুট পানীটো কোনে দিছে সেইটো সুধা আকৌ লজ্জাখিনি পানী চকু চাহ একদম পুততকো চাহজনী মৰিব এতিয়া যে নাই গোটা মানি দুই চাৰি পাঁচ ছয় সাত ফুটা চেই লৈ পেলাই আহিলা হল এনেকে হাতত নলদিয়া বিস্কুট

কে লুকুৰ দেখিব নোৱাৰিব মাল খালে মানুহটো টেম্পাৰ বেছি সঁচাকে মালে বহুত টাইম পাৰি দেই মানুহক যে কি কুকুৰটো ভাল তেনেকে খাইছে নে কি যদুমনি নেকি চাগে গুটিয়া চিটিয়া খাছা নেকি এনেই আকৌ পাট চিঙি এই বাগানখনত থ'বই হ'লগৈ আৰু আৰু বেছি নাইগৈ আৰু এতিয়া সময় হ'ল এটা সাতচল্লিছ আৰু ছাগলীখিনি কে নিচিছে নাজানো অঁ মাকক দেখা নাই অঁ পানী খোৱা পানী খোৱা পানী খোৱা লৈ যাম নহ'লে ভালকৈ লাহে দিয়া ছিঙাচোন সূতা সানিগৈ তোমাক কোনো চিম্বল পোৱা নাই নহয় ঠেং পাক খোৱা যোগে কোনে কোনে চিংবেল কৈছে তোমাক তামোল খাবলৈ কোনে কৈছে তামোল খালে যদি হেলেঙে ধুৱাই যদি মুখ হয় তামোল খাব নালাগে আকৌ নোৱাৰিলে মই বলে খুৱাইছোঁ ভালকৈ লাহে দিয়া চিঙা এইবোৰ এৰি থৈ নাযাবা এইবোৰ এৰি থৈ গ'লে পিছকো তাত আকৌ বুঢ়া হৈ যাবগৈ এইবোৰ ওখ চাপো নকৰিব ভালকৈ এইবোৰ সমানগৈ চিঙি লোৱাচোন কিন্তু ওখ চাপকে কৈ চাব এইবোৰ বৌলক তেতিয়া যাওঁ আমি বেলেগ এখন বাগানলৈ আমাৰ ঘৰৰ বাগানত পাত চিঙি হৈ গ'ল পাত চিঙি কিন্তু হৈ গ'ল আকৌ পাত চিঙিব হ'লেই ফুটপাথডোখৰত য'ত নেকি আমি ডি এছ কাটিছিলোঁ এল পি কাটিছিলোঁ তাত আহি পাই গ'লোঁ সি বাগান মটৰ চাইকেলখনৰ ঠেলাখন টানি লৈছোঁ দুজনীমান ওলাই লৈ আহিছোঁ এইখিনিকে আহিলোঁ ৰাস্তাটো এডোখৰ বেয়া দেখিলোঁ মট এখন থলোঁ আর এই সাইডে যে বাগানখন দেখি এইখানো পাত ছিঙি পাত শিঙলে হয়ে আছে এখন তুই চিঙিমাও এটা আমি বেগ এখন বাগান যাও এই শর্ট আছে আর রাস্তাটা এনেকা কারণে আমি নামি লগা হল বা গাড়িখান আমি বলক কন চাও নবু নিয়ে গিয়েছান চাওঁ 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 তথাপিও চাওঁ ই কৰি দে কি হ'লে যেনী ধুনীয়াকৈ চিঙা ওখ চাফা নকৰিবা খালি গছবোৰ ডাঙৰ খাই গ'লে সোমোৱাই দিবা তোমালোকে চিঙা খালি মই যাওঁ ঘৰলৈ দেই চিঙা ইহঁতি ধুনীয়াকৈ চিঙি আছে মই যাওঁ ঘৰলৈ মই চাহী দৰৱ ম'হৰ দৰৱ ভিটামিন স্প্ৰে কৰোঁগৈ অঁ জেওৰাখন ভাগি আছে সেইখন ঠিক কওঁগৈ কি হ'ল ছাগলী না মা ছাগলী য'ত পোট লাগিছে মোৰ চিঞ মই মই কি লেট্ৰিন কৰিলোঁ তাৰপৰা আহিলোঁ এতিয়া বোলো এইখিনিতে জেৰুৱাখন ভাগি আছোঁ জেওৰাখন বোলো মই ঠিক কৰোঁ বাগানলৈ একেবাৰে সাজু হৈ গুচি আহিলোঁ বাগানত দৰৱ মাৰিম বুলি আৰু সেই জেৰুৱা দুখন মানে ভাগি আছে মই আকৌ কৈছোঁ দেখুৱাম বাৰু চলে গ'লে দেখিলে চিপলাং লৈছোঁ বাঁহ লৈছোঁ ৰছী লৈছোঁ কটাই লৈ আহিছোঁ এতিয়া প্ৰথমতে জেৰুৱা এইখন ঠিক কৰি লওঁ তাৰপিছত দৰৱ মানে কি তিনি স্প্ৰে হ'ব তিনি স্প্ৰে ধুনীয়াকৈ পথাৰত মাৰি দিম আৰু জেওৰাখন ঠিক কৰি নোলোৱাৰ আগতে আপোনালোকক ভিডিঅ' বনাই দেখুৱাই লওঁ তেতিয়াহে আপোনালোকে বিশ্বাস কৰিব যে হয়নে নহয় আচলতে এয়া চাওক আমাৰ সীমা জেওৰা এইটো চাইডৰ পৰা মানে কি গৰু ছাগলীবিলাক পাৰ হৈ আহে কোনোতো ভাঙি পেলাই দিয়া নাই বৌ সেইটো মই জানো এতিয়া মই ৰ'ব এইখন বাঁহ চাহ আছে গাঁত খান্দি খুটা পুতি ঠিক কৰি লওঁ ইয়াক প্ৰথমতে কেনেকুৱা আছিলে এতিয়া কেনেকুৱা হ'ল এই ভিডিঅ'টো বনাই আপোনালোককতো দেখুৱাব লাগিব তেতিয়াহে আপোনালোকে গম পাব যে যদুমণিয়ে কামটো কৰিলে নে নাই কৰা আৰু এই বাগানত আমাৰ ঘৰৰ আমাৰ ঘৰৰ সৰু কুকুৰটোৰ বাহিৰে আৰু মই মই ডাঙৰ কুকুৰ বুলি কৈছোঁ নিজক কুকুৰ বুলি কৈছোঁ আৰু কুকুৰটোৰ লগত মই নিজক তুলনা কৰিছোঁ পপাকল পথাৰলৈ মই ক'লোঁ চাগে ন আৰু জেউৰাখন ভাঙি যোৱাৰ বাবে সেইফালৰ পৰা ছাগলীবিলাক আমাৰ বাৰীলৈ আহে কালি গৰুও সোমাইছে এতিয়া চাগৈ সোমাব নোৱাৰে ঠিক কৰি দিলোঁ গেছত দেখিলে এইটো কুকুৰটো আছে মই জেওৰাখন হাউলি আছিলে খুটা তিনিটা পুতিলোঁ একিটা পুতিলোঁ একিটা পুতিলোঁ সেইকেইটা তিনিটা পুতি সিফালে কিনত বাঁহডাল বান্ধি দি দিছোঁ এনেকৈ কৰি মোৰ ভিডিঅ' চাই জয়ন্ত বৰা নামৰ এজন লোকে মোক কমেণ্ট কৰিছিল দাদা আপুনি কি ভিটামিন ইউজ কৰে বাগানত আৰু মই কি ভিটামিন ইউজ কৰোঁ মানে মোৰ মই থিৰাংকৈ মানে এটা নাম ক'ব নোৱাৰিম মই যিয়ে পাওঁ প্ৰথম একেবাৰে ফাৰ্ষ্ট টাইম মই ভিপুল মাৰিছিলোঁ ত্ৰি স্পিচিয়েল এই ঢেৰজ দুখন মানে দোকানত মই একেটা ভিটামিনকে মাৰি নাথাকোঁ আৰু আপোনাকো কওঁ আপুনি আপোনালোকৰ বাগানত ভিটামিনেই হওক ছাঁহয়েই হওক মহ হওক একেটা কোৱালিটিৰ মাৰি নাথাকিব একেটা কোৱালিটীৰ মাৰিলে কি হয় চাহ বাগানে চাহ বাগানত থকা সেই ছাঁহীবোৰে আপোনাৰ সেই চাহী দৰৱটো সহ্য কৰিব পাৰে একেটাকৈ মাৰি থাকিলে আপুনি বেলেগ বেলেগ নামৰ ভিটামিনবিলাক বেলেগ বেলেগ নামৰ ছাঁহী দৰৱবিলাক বেলেগ বেলেগ নামৰ ম'হৰ দৰৱবিলাক ইউজ কৰিব লাগে ব্যৱহাৰ কৰিব লাগে ঠিক তেনেকুৱাই মই আজিনো কি লৈছোঁ এইখিনিকে দেখুৱাবোৰত এই স্পাইটৰৰ বটলটোত আছে আফচাইটি এইটো আফচাইটি আছে মই আঢ়ালিটা আনিছিলোঁ তাৰপিছত এইফালে আছে এইটো ছাঁহী দৰৱটো উইলো মাইট এইটো চানী দব দেই এক লিটাৰ আৰু ইয়াৰ দামটো মই এইটোও কৈ দিছোঁ ইঘা পোন্ধৰশ পঞ্চাছ টকা লিখা আছে মই দোকানৰ পৰা কিনিছিলোঁ নশ আশী টকা নে আঠশ আশী টকা ইমানটো ল'লোঁ মই পাহৰিলোঁ দেই এক লিটাৰ আনিছিলোঁ আৰু এইফালে আছে এইটো ম'হৰ দৰৱ দেখিলে এইটো ম'হৰ দৰৱ এইটো ব্যৱহাৰ কৰিছিলোঁ মই যি টি কওঁ যি টি আনো মানে হ'লেই হ'ল যোৱাবাৰটা মাৰিলোঁ এই আমাৰ ঘৰৰ বাগানত আমাৰ যোৱা বাগানত লিকুইডটা মাৰিছিলোঁ এইটো ইয়াত গুটি গুটি আছে ঠিক আছে ভজিয়া নিচিনা টাইপৰ এইটো মাৰিছোঁ ইয়াৰ দামটো লিখা আছে পাহৰি কি দুশ পঁচিছ টকা লিখা আছে এইটো হ'লচেলত কিবা এটা আনিছোঁ মই আৰু তাৰপিছত ভিটামিনটো এইটো টি স্পেচিয়েল এইটো আধা লিটাৰ আনিছিলোঁ এইটো অলপমান চাগৈ এতিয়া দিম আৰু তাৰপিছত আৰু মই এইটো লগত দি দিছোঁ পৃথিৱী ষ্টাৰ্ট কৰিলোঁ এতিয়া লাগি যাওঁ কামত আৰু এই স্প্ৰেটো বেছি সময়ৰ প্ৰয়োজন নাথাকে বহুত সময় নালাগেই মানে বহুত কম সময়ৰ ভিতৰত আপুনি বহুত স্প্ৰে' কৰি দিব পাৰিব মই সেইটো কাৰণেতো লৈছোঁ আৰু মই বেলেগ বেলেগৰ ঘৰত ইস্পেটো আছে আমাৰ গাঁৱতে সেই মানুহ ঘৰত স্প্ৰেটো মই পচন্দ খালোঁ সেইটো কাৰণে মই লৈছোঁ ছটা একৈছ হ'লগৈ আৰু গা পা ধুলোঁ গা পা ধুই এতিয়া মই যাওঁ সেই বাগানত পাত চিঙি আছে ক'ত হ'ব এতিয়া সেই সামৰিলে হ'ব যাওঁ পাতখিনি লৈ আহি আছে নেকি এনেই বলপমান আগবাঢ়ি যাওঁ অঁ নহয় মই দব মাৰি গা পা ধুই এই মাত্ৰ আহিছোঁ তাত লগাই দিয়া এই হেৰি অঁ ৰশ্মিন লাগে তুমি উঠি ল'বা ঠিক আছে উঠিব পাৰিম আহিবা নাযায় একো নহয় এতিয়া সময় হ'ল নটা সাতচল্লিছ আৰু মই আছোঁ বিচনাত মানে কাৰেণ্ট চাৰেণ্ট নাই আৰু কিনো কৰিম বোলো শুই থাকোঁ আৰু ভিডিঅ' এডিটিং কৰি নহ'লগৈ এক্সপৰ্ট কৰিব নোৱাৰিটো কালিলৈ কৰিব লাগিব